প্ৰিয় শিক্ষাৰ্থীসকল, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ শিক্ষামূলক অনুষ্ঠানলৈ আপোনালোকক স্বাগতম জনাইছোঁ। এই আলোচনাত ভাগ ল'বলৈ আমাৰ মাজত উপস্থিত আছে ডক্টৰ স্মৃতি দাস বাইদেউ। বাইদেউ, আপোনাক আমাৰ এই অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। থেংক ইউ বাইদেউ। আমি আজি বিষয়বস্তু বাছি লৈছোঁ ভাৰতৰ স্বাধীনতা সংগ্ৰামত অসমৰ ভূমিকা। আমি জানো যে 1826 চনৰ ইয়াণ্ডাবু সন্ধিৰ জৰিয়তে অসমখন মানে আহোম ৰাজত্বৰ অন্ত পৰে আৰু ইংৰাজ শাসনৰ আৰম্ভণি হয় অসমত। এই স্বাধীনতা তাৰ পাছতে আমি দেখিছোঁ যে 1857 চনৰ চিপাহী বিদ্ৰোহত অসমে যোগদান কৰিছে। মুঠতে ভাৰতৰ স্বাধীনতা সংগ্ৰামত অসমে এটা মুখ্য ভূমিকা লোৱাৰ পথত আগবাঢ়িছিল। এই কথাখিনি অকণমান থুলমূলকৈ আমাৰ শিক্ষাৰ্থীসকলক কৈ দিব নেকি? বাৰু, মই কওঁ। আমি দেখিছোঁ ইয়াণ্ডাবু সন্ধি 1826 চনত হৈছিল ইংৰাজৰ লগত। অকল ইয়াতে ইংৰাজে আহোমক সোমাই লোৱা নাছিল অসম ৰাজ্যখন, তেতিয়া কছাৰী আৰু কেইবাখনো সৰু সৰু ৰাজ্য সোমাই গৈছিল। আৰু সেইটো সময়ত বহুত ৰজা, বিশেষকৈ অসমৰ ৰজাই ভাবিছিল যে কিছুমান ক্ষেত্ৰত ভালে হ'ব, কাৰণ মানৰ অত্যাচাৰৰ পৰা তেওঁলোকে এটা মাত্ৰ ৰাস্তা আছিল যে ব্ৰিটিছক আনি পেলাই তেওঁলোকে ৰক্ষা পৰিব। কিন্তু যদি আমি ইতিহাস চাওঁ তেতিয়াহ'লে দেখা পাম যে সেইটো তেওঁলোকে ৰক্ষা পৰা নাছিলে, তেওঁলোকক এটা বান্ধোনৰ মাজত বন্ধ কৰি দিয়া হৈছিল যে ফিউচাৰত বা ভৱিষ্যতত তেওঁলোকে যাতে আৰু সেই ৰাজশ্বিপ বা কিংশ্বিপ যিটো কয় সেইটো যাতে আৰু ফৰ্ম কৰিব নোৱাৰে সেইটো চেষ্টা চলাইছিল। কাৰণ আমি তাৰ আগৰ পৰাই দেখিছোঁ কেপ্টেইন ৱেলছৰ সেই 1772-73 যেতিয়া কানিৰ প্ৰচলন বা প্ৰথম সেই মহামাৰীয়া বিদ্ৰোহৰ সময়ত কেপ্টেইন ৱেলছ আহিছিল, আৰু সেই কেপ্টেইন ৱেলছে যিটো বীজ যিটো বস্তু তেওঁ অসমত দি থৈ গৈছিল সেয়া আছিল কানি। আৰু সেই কানিৰ মহত পৰি আমাৰ অসমীয়া জাতিৰ মেৰুদণ্ড প্ৰায় ভাঙি দিয়া হৈছিল। আৰু এইটো ৰজাসকলে, কিন্তু পিছৰ ৰজা আমি দেখিছোঁ গদাধৰ, তাৰপিছত ৰুদ্ৰসিংহ, তেওঁলোকৰ পিছৰ যে লক্ষ্মীসিংহৰ পিছৰ পৰাই আমি দেখিছোঁ শিৱসিংহসকল, তেওঁলোকে খুব ভালভাৱে ৰাজ্য শাসন কৰাৰ ক্ষমতা তেওঁলোকৰ মাজত নাছিল, যাৰ কাৰণে ভাঙি গৈছিল গোটেইখিনি। যি কি নহওক, 1826 চনত যেতিয়া 1826 চনত ইয়াণ্ডাবু সন্ধি হ'ল, হোৱাৰ পিছত অসমীয়া বিশেষকৈ অভিজাত পৰিয়ালবিলাকৰ যিটো আশা আকাংক্ষা আছিল সেইটো টোটেলি শেষ হৈ গ'ল, স্মেশ কৰি দিয়া হ'ল, ধ্বংস কৰি দিয়া হ'ল। যাৰ ফলত অভিজাত পৰিয়ালৰ মাজত আমি বিদ্ৰোহৰ জুই দেখা পাওঁ প্ৰথম, আৰু তেওঁলোকে আছিল গুমধৰ কোঁৱৰ, পিয়লি ফুকন আৰু মণিৰাম দেৱান। আমি প্ৰথম এইকেইজনক পাওঁ। তেওঁলোকে গুমধৰ কোঁৱৰ, এওঁলোকে ভাবিছিল যে ইংৰাজসকলক খেদি আহোম ৰাজত্ব আকৌ স্থাপন কৰিব লাগে, আৰু সেই স্থাপন কৰাৰ ইচ্ছাৰে তেওঁলোকে কি কৰিছিল, পিয়লি ফুকনে গুমধৰ কোঁৱৰক যোৰহাটত ৰজা পাতি দিছিল। পাতি দিয়াৰ লগে লগে এটা বিদ্ৰোহ যে জাগি উঠিছে ইংৰাজসকলে অকণমান হ'লেও বুজি পাইছিল তেওঁলোকে, আৰু তেওঁলোকৰ ইচ্ছা আছিল এইটো শেষ কৰি দিয়া। আৰু তেওঁলোকে ভাবিছিল যে এজন পুতলা ৰজাক যদি আমি কৰি দিওঁ, কাৰণ আমি দেখিছোঁ আকৌ পুৰন্দৰ সিংহক আপাৰ আচামতো কিছুদিন ৰাখিছিল, কিন্তু তাৰ পৰা আকৌ তেওঁক 1836 চনত আঁতৰাই দিয়া হৈছিল। আঁতৰাই গোটেইখিনি তেওঁলোকে দখল কৰি লৈছিল নামনি উজনি দখল কৰাৰ পিছত ইকনমিক বেনিফিট যিটো অৰ্থনৈতিক মেৰুদণ্ডটো অসমীয়াবিলাকত ভাঙি দিয়া হৈছিল। আমি আহোম ৰজাৰ সময় দেখিছোঁ যে কৰ পলিচিটোতো আমাৰ খুব বেছি এটা নাছিল, পইচা দিয়াৰ প্ৰথাটো নাছিল। পাইকসকলে এটা সময় পইচা, মই আগতে এবাৰ পাইকসকলৰ কথা ইয়াতেই কৈছিলোঁ যে এটা অকণমানি দিছিল, কিন্তু খুব বেছি তেওঁলোকৰ ওপৰত চাপ পৰা নাছিল। কিন্তু ব্ৰিটিছ গভৰ্ণমেণ্ট অহাৰ পিছত অৰ্থনৈতিক ব্যৱস্থা টোটেলি ভাঙি গৈছিল, আৰু যাৰ কাৰণে বিশেষকৈ অভিজাত পৰিয়ালে ভাবিছিল তেওঁলোকৰ পাৱাৰ আৰু তেওঁলোকৰ ব্যক্তিত্ব বা তেওঁলোকৰ অৰ্থনৈতিক ব্যৱস্থাটো লাহে লাহে নোহোৱা হৈ যাব।
কিন্তু এই গুমধৰ কোঁৱৰক যেতিয়া ৰজা পতা হ'ল, তেওঁলোকে কিন্তু কিছুমান মানুহক লৈ পেলাই সৈন্য সামন্ত গঠন কৰি ব্ৰিটিছৰ এগেইনষ্টে যুদ্ধ কৰিল। যুদ্ধ কৰাৰ পিছত সেইটোও কিন্তু ফ্ৰীডম মুভমেণ্টত পৰে, কাৰণ ফ্ৰীডম মুভমেণ্ট আমি যদি কওঁ স্বাধীনতা আন্দোলন, সেই তেতিয়া কিন্তু তেওঁলোক পৰাজিত হৈ পেলাই গুমকৰ কোঁৱৰক, গুমধৰ কোঁৱৰ 7 বছৰৰ কাৰাদণ্ডৰ লগত মৃত্যুদণ্ড হৈছিল, আৰু তেওঁ আছিল অসমৰ প্ৰথম শ্বহীদ। তাৰপিছত তেওঁ হেৰি হ'ল পিয়লি ফুকনকো কিছুদিন তেওঁলোকে ৰাখিল, তেওঁকো সেই একেটাই অৱস্থা কৰা হৈছিল। তাৰপিছত আমি দেখিছোঁ তেওঁলোকৰ পিছত মণিৰাম দেৱান আহিছিল। মণিৰাম দেৱানো আছিল অভিজাত পৰিয়ালৰ মানুহ, তেওঁ চিৰস্তাদাৰো হৈছিল ব্ৰিটিছসকলৰ, আৰু দেৱান আছিল তেওঁ ৰজা আহোম ৰজাৰ আমোলত, উজনিৰ অসম, পুৰন্দৰ সিংহৰ উজনি অসমৰ। আৰু আমি আৰু এটা দেখিছোঁ 1823 চনতে টি, তাৰমানে অসমৰ চাহপাতৰ আৱিষ্কাৰ হয়, যিটোৰ আৱিষ্কাৰ হোৱাৰ লগে লগে ব্ৰিটিছবিলাক পগলাৰ নিচিনা, পগলা কুকুৰৰ নিচিনা হৈছিল, কাৰণ মনোপলি আছিল অকল চাইনাবিলাকৰ। কিন্তু যেতিয়া অসমত চাহ আৱিষ্কাৰ হৈ গ'ল, তেওঁলোকে ভাবিলে চলে বলে কৌশলে খেতিখিনি, তাৰমানে মাটি বাৰী যিখিনি আছে গোটেই দখলত আনি পেলাই ইকনমিক কণ্ডিশ্যন যিটো ব্ৰিটিছৰ টেণ্ডেঞ্চি সদায়, সেইটো আৰু আগুৱাই নিবৰ কাৰণে, যাৰ ফলত আমি দেখিছোঁ 1856ৰ পৰা ভাৰতৰ লগতে আন দেশতো আন কিছুমান ঠাইত, যিটো সময় 56ত প্ৰথম ৰেল লাইন বহোৱা হৈছিল, তাৰপিছত আমি দেখিছোঁ কাছাৰত বহোৱা হৈছিল সুৰুংবিলাক কাটি কাটি, তাৰ একমাত্ৰ কাৰণ আছিল এই চাহপাত। আৰু সেই চাহপাতৰ ব্যৱসায় মণিৰাম দেৱানেও কৰিব খুজিছিল, ভাবিছিল ইয়াতে লাভ বা প্ৰফিট বহুত। কিন্তু তেওঁ ব্ৰিটিছবিলাকৰ লগত পলিটিক্সতেই হওক আৰু যি হেৰিয়ে হওক, তেওঁলোকৰ লগত থিয় হৈ পেলাই হেৰি কৰিবলৈ, তাৰমানে ফেচ কৰিবলৈ ইমান সাহস বা ইমান হেৰিটো তেওঁ নাছিল। আৰু যাৰ ফলত কি হ'ল, ব্ৰিটিছবিলাকে কেনেকুৱা কৰি পেলাই মণিৰাম দেৱানক জালত পেলাব সেইটো এটা চেষ্টা কৰি আছিল। আৰু ঠিক 57ত আমি দেখিছোঁ এইফালে চিপাহী আন্দোলন আৰম্ভ হৈ গ'ল, আৰু এইটো সুবিধা মণিৰাম দেৱানেও ল'ম বুলি এটা মনৰ ভাৱ লৈ পেলাই আগবাঢ়ি আহিলে। আৰু তেওঁ দেখিলে যে ইয়াতে বহি থাকিলে নহ'ব, তেওঁ যিকোনো প্ৰকাৰে হেৰিসকলৰ, অভিজাতে হওক, আহোমে হওক, আহোম গভৰ্ণমেণ্ট আকৌ স্থাপন কৰিবলৈ হওক, আৰু সাধাৰণ মানুহৰ কাৰণে হওক, কিছুমান বস্তু যাতে তেওঁলোকৰ পৰা আদায় কৰিব পাৰি, তাৰ কাৰণে তেওঁ কলিকতাত গৈ পেলাই 2খনকে আবেদন দিছিল। আৰু সেই আবেদনত লিখিছিল যে আমাৰ যিটো আৰ্থ সামাজিক ব্যৱস্থা অসমৰ, সেইটো সম্পূৰ্ণভাৱে ধ্বংস হ'ব লৈছে, আৰু সেইটো যাতে আমি ৰিকভাৰ কৰিব পাৰোঁ সেইটোৰ ব্যৱস্থা আমাক কৰি দিব লাগে, আৰু আকৌ আহোম ৰজাক স্থাপন কৰি তেওঁৰ যিটো পাৱাৰ আছিল সেইটো ঘূৰাই দিব লাগে। কিন্তু সেইটো সময় আমি দেখিছোঁ চিপাহী আন্দোলনে গোটেই হেৰি খাই গৈছে গোটেই ভাৰতবৰ্ষত। কিন্তু আমাৰ আৰু এটা দেখিছোঁ অসমৰ মানুহৰ সেইটো সময় সাধাৰণ মানুহৰ জাগ্ৰত যিটো জাগিব লগা যিটো টেণ্ডেঞ্চি সেইটো আছিল কম, সেইটো আপাৰ ক্লাছৰ মাজতে কিছুমান ক্ষেত্ৰত সীমাবদ্ধ আছিল। কিন্তু এই আবেদনখন যি 2খন আবেদন আছিল, এখন আবেদনৰ ওপৰত তেওঁ লিখিছিল যে অসমৰ আৰ্থ সামাজিক উন্নত কৰিবৰ কাৰণে, আৰ্থ সামাজিক অসমৰ যেতিয়া আহে তেতিয়া মিডিল ক্লাছৰ মানে জনসাধাৰণৰ ক্ষেত্ৰতো প্ৰযোজ্য, সেইটো কাৰণে কিছু জনসাধাৰণ এই আবেদন, কিন্তু একচুৱেলি মণিৰাম দেৱানে এই মানে সাধাৰণ মানুহৰ ভাৱে খুব এটা তেওঁ ভবা নাছিল, তেওঁৰ এটাই টেণ্ডেঞ্চি আছিল চাহ বাগিচাবিলাকৰ কিছুমান ক্ষেত্ৰত তেওঁলোকৰ আণ্ডাৰত আনা। যি কি নহওক, তেওঁৰ সেই আবেদনে কিন্তু সাধাৰণ জনতাত কিছু পৰিমাণৰ হ'লে জাগ্ৰত কৰি থৈছিল। তাৰপিছত আমি দেখিছোঁ তেওঁলোকে মণিৰাম দেৱানক এগেইনষ্টে এৰেষ্ট ৱাৰেণ্ট হেৰি কৰিলে, কৰি পেলাই 1897 চনৰ 7 ছেপ্টেম্বৰৰ কন্দৰ্প সিংহক কাৰাৰুদ্ধ কৰিলে ব্ৰিটিছসকলে, কৰি পেলাই আলিপুৰ জেললৈ ৰখা হ'ল, আৰু এইফালে মণিৰাম দেৱানক তেওঁলোকে কলিকতাত এৰেষ্ট কৰি আলিপুৰ দুৱাৰত কিছুদিন ৰখাৰ পিছত তেওঁক অসমলৈ লৈ অহা হ'ল, আৰু 7 ফেব্ৰুৱাৰী মুকলিভাৱে তেওঁক ফাঁচি দিয়া হ'ল।
পিয়ালি বৰুৱাকো একেই ক্ষেত্ৰত ফাঁচি দিয়া হৈছিল। তাৰমানে আমি সেইটো সময় দেখিছোঁ অসম আন্দোলনৰ বা ফ্ৰীডম মুভমেণ্টৰ অফ অসমত সেই আৰম্ভণি আছিল গোমধৰ কোঁৱৰৰ পৰা, কাৰণ তেওঁলোকে ব্ৰিটিছৰ এগেইনষ্টেই যুদ্ধ বা আন্দোলন কৰা দেখা পাওঁ আমি। আৰু আমি দেখিছোঁ 1897 চনৰ বৈশিষ্ট্য কি আছিল, আন ঠাইৰ নিচিনাকৈ সাংগঠনিক দিশ আৰু বিচক্ষণৰ নেতৃত্বৰ অভাৱ আছিল অসমৰ, কাৰণ চিপাহী বিদ্ৰোহৰ নেতৃত্ব লোৱাৰ ক্ষমতা সেইটো সময় কাৰো নাছিল, আৰু নেতৃত্ব নাথাকাৰ লগে লগে স্বাভাৱিকতে এটা আন্দোলন মষিমূৰ হৈ যায়, সেইটো মূৰ দাঙি উঠিব নোৱাৰে। তাৰপিছত আমি ইয়াৰ পিছত দেখিছোঁ বহুত দিনলৈকে কোনো হাৰি শব্দ নাই বা অভিজাত পৰিয়ালৰ পৰাও সাধাৰণ মানুহৰ পৰাও, কিন্তু কৃষক আন্দোলনৰ আৰম্ভণি আছিল উল্লেখ মানে সাংঘাতিক ইম্পৰ্টেণ্ট কৃষক মুক্তি। কিহৰ কাৰণে 1860 চনত আয়কৰ আৰু আমদানি কৰ ব্ৰিটিছবিলাকে লগাই দিছিল। ব্ৰিটিছে কৰটো ইন কাইণ্ডত নকৰি ইন কেছ কৰিছিল। প্ৰথম আছিল কৃষকবিলাকে যিখিনি উপাৰ্জন খেতিত কৰে তাৰে এটা ভাগ ৰজাক দি দিয়ে, ৰজা ঘৰক দিব লাগে, কিন্তু ব্ৰিটিছবিলাকে সেইটো কৰা নাছিল। আৰু তেওঁলোকে কৈছিল আমাক পইচা দিব লাগিব, কিন্তু পইচা লিমিটেড মানুহৰ হাতত, আৰু যেতিয়া দেখিলে তেওঁলোকে আয়কৰো দিব লাগিব আমদানি কৰো দিব লাগিব, তাৰমানে দুটা বোজা, আৰু সেইটো বোজা বহন কৰিবৰ ক্ষমতা কৃষকবিলাকৰ নাছিল। কাৰণ আজিৰ নিচিনা বহুত তোমাৰ মডাৰ্ণ যিটো আৰ্টিলাৰী বা মডাৰ্ণ যিটো কৃষি ক্ষেত্ৰত ব্যৱহাৰ কৰা হয় তেনেকুৱা অৱস্থা কৃষকবিলাকৰ নাছিল। আৰু আহোমসকলৰ সময়তে কিছু পৰিমাণে হ'লে কিছুমান ৰজাবিলাকে আহোমৰ যিটো কৃষকৰ যিটো হেৰি আছিল সেইটো খুব বেছিকৈ বুজি পোৱা নাছিল তেওঁলোকে, কাৰণ তাতে আমি দেখিছোঁ বৰফুকন বুঢ়াগোহাঁই এওঁলোকে কিছুমান অত্যাচাৰ তেওঁলোকে সাধাৰণ কৃষকৰ ওপৰত কৰিছিল কৰ আদায়ৰ কাৰণে, চৌধুৰী বৰফুকনৰ একে আছিল, ৰজাৰ কিছুমান ৰজা নাথাকিলেও প্ৰজাবিলাকৰ যিবিলাক ফুকন তেওঁলোকৰ মাজতে এটা হেৰি টেণ্ডেঞ্চি আছিল আমি দেখিছোঁ এইটো। আৰু যি যাৰ কাৰণে কি হ'ল, তেওঁলোকে এই আয়কৰ আমদানি কৰ কামৰূপ নগাঁও দৰং আবকাৰী শুল্কলৈকে বহুৱাই দিলে মান কৃষকবিলাকৰ সাংঘাতিক নিজকে ইনচাল্টিং আৰু অৱস্থা আৰু বেয়া কৰিবৰ ভয়তে তেওঁলোকে 1861 চনত নগাঁৱৰ ফুলবাৰীত ফুলগুৰিত কৃষক বিদ্ৰোহ আৰম্ভ হৈ গ'ল। আৰু সেই কৃষক বিদ্ৰোহ আৰম্ভ হোৱাৰ লগে লগে আমি দেখিছোঁ যে লাহে লাহে বিদ্ৰোহৰ জুই আগুৱাই যাবলৈ ধৰিছে, কিন্তু তাৰ মাজে মাজে আমি দেখিছোঁ যে এই বিদ্ৰোহবিলাকৰ কিছু পৰিমাণে হ'লে আকৌ হাম কাটিছিল, নোহোৱা হৈ গৈছিল। সেইটো আছিল এটা পইণ্ট, তাৰমানে বিদ্ৰোহ কেতিয়াৰ পৰা আৰম্ভ হৈছিল কৃষক বিদ্ৰোহখিনিৰ মাজতে ধৰক আমি এতিয়া ফুলৰ গুৰি পাইছোঁ, তাৰপিছত পথৰুঘাটৰ তাৰপিছত ৰঙীয়া লাচি হয়, এই এলানি আমি কৃষক বিদ্ৰোহো আমি মানে 1861 চনৰ পৰা আমি দেখা পাওঁ, কণ্টিনিউৱাছলি হৈ আছে আৰু শেষলৈকে 1947 হৈয়ে আছিল আৰু আজিও হৈ আছে আৰু হৈয়ে থাকিব, হয়তো কৃষক আন্দোলন কেতিয়াও শেষ নহয়, আৰু শেষ হ'বৰ কাৰণে কোনো ৰাস্তাও নাই নেকি, সেয়া আৰু। তাৰপিছত আমি বাইদেউ দেখোঁ যে 1885 খ্ৰীষ্টাব্দত ইণ্ডিয়ান নেশ্যনেল ভাৰতীয় জাতীয় কংগ্ৰেছ গঠন হয়, আৰু জাতীয় কংগ্ৰেছ গঠন হোৱাৰ পাছৰ পৰা ভাৰতীয় স্বাধীনতা আন্দোলনে এটা নতুন মূৰ পায়। তাৰপিছত মহাত্মা গান্ধীৰ আন্দোলনতেই গোটেই জাতীয় স্বাধীনতা আন্দোলনটো মানে শেষ পৰ্যায়লৈকে থাকি যায়। এতিয়া এই 85 চনৰ পৰা মহাত্মা গান্ধীৰ যি তাৰ পাছত মহাত্মা গান্ধীৰ যিটো আন্দোলন মহাত্মা গান্ধীৰ নেতৃত্বত, সেই আন্দোলনত অসমে কেনেদৰে অংশগ্ৰহণ কৰিছিল, বিশেষকৈ আমি ছাত্ৰসকলৰ ভূমিকা এটা ডাঙৰ ভূমিকা হিচাপে দেখা যাওঁ অসমৰ ফালৰ পৰা, গতিকে এই ছাত্ৰসকলে কেনেকুৱা এটা ভূমিকা পালন কৰিছিল আপুনি অলপ ক'ব নেকি? ছাত্ৰসকলৰ ভূমিকা আছিল লেখনীয়া, আৰু তেওঁলোকে ছাত্ৰসকলৰ কাৰণেই চাগে এই আন্দোলনটো এটা সময়ত অসমৰ যিটো ফ্ৰীডম মুভমেণ্ট বা স্বাধীনতা আন্দোলনৰ প্ৰাদুৰ্ভাৱ হৈছিল,
কারণ ছাত্রসকল সক্রিয় আছিল। আর আমি সদায় দেখিছো ছাত্রসকল যেতিয়ালৈকে সক্রিয় নহয় কিছুমান আন্দোলন কেতিয়াও ফুলফিল নহয়। আর সেইটো সময় ছাত্রসকলৰ আন্দোলনৰ যোগদানৰ প্রয়োজনীয়তা হল, লগে লগে কিছুমান অনুষ্ঠান বন্ধ হয়ে যায়। একফালে ছাত্রবিলাকৰ ক্ষতি হয়, কিন্তু আনফালে গভর্নমেন্টৰো বহুত ক্ষতি হয়ে যায়। আর সেইটো ছাত্রসকলে যেতিয়া আন্দোলনত জড়িত হয়ে গল, সেই তেতিয়া আমি প্রথম দেখিছো স্বাধীনতা আন্দোলনৰ ছাত্রসকলৰ ভূমিকা আছিল সাংঘাতিক উল্লেখযোগ্য। সর্বভারতীয় ছাত্র সন্মিলন হয়েছিল নাগপুরত 25 ডিসেম্বর 1920 লালা লাজপত রায়ৰ সভাপতিত্বত। নাগপুরৰ অসমৰ ছাত্র কিছুমান গৈছিল, তেওঁলোকৰ মাজত আছিল উমেশ চন্দ্র দাস, বিদ্যাধর শর্মা, দিবাকর তালুকদার, সকলে যোগদান করে। যোগদান করার পর নাগপুরত আমি দেখা পাইছো তেওঁলোকে খুব বেশি এটা সন্তুষ্ট হোৱা নাছিল ছাত্র সেইখন হেৰিত নাগপুর সভাত। ব্রিটিশৰ এগেইনষ্ট যিবিলাক তেওঁলোকে আবেদন কৰিছিল, সেই আবেদনৰ এটাও ফুলফিল ব্রিটিশবিলাকে নকৰিব বা কৰাৰ ইচ্ছা নাই সেইটো তেওঁলোকে জানিছিল। তাৰপৰা তেওঁলোকে ঘুরি আহিছিল। আকৌ কলিকতাত আমি দেখিছো 1920ত, তার মানে 1920 চনৰ সেপ্টেম্বৰত সর্বভারতীয় কংগ্রেস সম্মিলনত প্রফুল্লচন্দ্র বৰুৱা আৰু লক্ষ্মীধৰ শর্মাদেৱে যোগদান কৰিছিল। তার মানে অসমৰ পৰা, তার মানে ছাত্রসকলৰ ভূমিকা আৰম্ভ হৈছিল আমি এই নাগপুর সম্মিলন আৰু কলিকতা সম্মিলনৰ পৰা দেখা পাওঁ। কিন্তু যে আমি যদি ছাত্র সম্মিলন কবলৈ যাওঁ, তেতিয়াহলে তার বেছিকৈ আমি দেখা পাইছো সুভাষ বসুর আগমনৰ পিছত। 1939ত সুভাষ বসুক আনা হয়েছিল প্রেসিডেন্ট হিসাবে, গান্ধীজির প্রেসিডেন্ট হিসাবে সাপোর্ট করা হয়েছিল বা প্রেসিডেন্ট আছিল জাতীয় কংগ্রেসের, কিন্তু গান্ধীজির একটা মতবিরোধ আছিল, কারণ গান্ধীজির কোনো ফালে দিয়ে নিজের মত মিলাব পৰা নাছিল। আর সেই মত অমত বিলাক বহুত দীঘলীয়া, সেইকাৰণে তেওঁ কি কৰিছে ফৰৱাৰ্ড ব্লক বুলি কৈ পেলাই তেওঁ ওলাই আহিছিল। ওলাই আহি পেলাই তেওঁ ঠায়ে ঠায়ে ছাত্ৰবিলাকক জাগৃত কৰিবৰ কাৰণে যথেষ্ট চেষ্টা কৰিছিল। তেওঁ জানিছিল যে যতে ছাত্ৰ আৰু সাধাৰণ মানুহ জাগিব ততেই আন্দোলনৰ প্ৰাদুৰ্ভাৱটো বেছি হ'ব, সেইটো কাৰণে তেওঁ উঠি পৰি লাগিছিল। আৰু সেইমতে 1939 জানুৱাৰীত সুভাষ বসুক ইয়াতে মাতি আনা হৈছিল। আৰু 1916 চনত আমি দেখিছোঁ লক্ষ্মীনাথ বেজবৰুৱাৰ সভাপতিত্বত অসম ছাত্ৰ সন্মিলনৰ গঠন হৈছিল। কটন কলেজৰ ছাত্ৰ চন্দ্ৰনাথ শৰ্মা আছিল ইয়াৰ পৃষ্ঠপোষক। এয়া আছিল অৰাজনৈতিক সংস্থা, তেওঁলোকে কটন কলেজত যিটো সংস্থা স্থাপন কৰিছিল এইটো কিন্তু ৰাজনৈতিক নাছিল, অৰাজনৈতিক আছিল। তাৰপিছত সুভাষ বসু অহাৰ পিছৰ পৰা কি ঘটনা হ'ল, সুভাষ বসু যেতিয়া পাণ্ডুত নামিলে তেওঁ গাড়ীৰে তেওঁক লৈ আনি আছিল ছাত্ৰবিলাকে, লৈ আনি থাকোঁতে তেওঁ জীপ খোলা জীপ গাড়ী এখনত থিয় হৈ আহি আছিল। আহি থাকোঁতে ছাত্ৰ এজনে খুব চেষ্টা কৰিছিল তেওঁৰ ফটো তুলিবলৈ, ফটো এখন ল'বৰ কাৰণে। তাৰপিছত হঠাৎ তেওঁ গাড়ীখন ৰখাই পেলাই ছাত্ৰজনক ক'লে তুমি মোৰ ফটো ল'বা নেকি, বোলে আপুনি মূৰটো অকণমান ধুৱাই দিয়ক। তেতিয়া সুভাষ বসুৱে কৈছিল মই মোৰ মূৰটো কাৰো ওচৰতে নুধুৱাওঁ, কিন্তু আজি তোমাৰ ওচৰত মই ধুৱাম, এইটো কাৰণে যে তুমি মোৰ এটা ফটো তুলিব খুজিছা। সেইটো কাৰণে মানুহজনে বা তাৰ যিখিনি ওচৰে পাজৰে মানুহখিনি শুনি পেলাই আপ্লুত হৈ গৈছিল যে ইমান ডাঙৰ মানুহজন ইমান ধুনীয়াকৈ কথা কৈছে। আৰু সঁচাকৈ সেইটোৰ পৰাই লাহে লাহে ছাত্ৰবিলাকৰ সুভাষ বসুৰ প্ৰতি এটা এট্ৰেকশ্যন বা এট্ৰেক্টিভ হৈ গৈছিল তেওঁলোকে, যে তেওঁলোকে যদি এনেকুৱা কৰিব পাৰে আমিও ছাত্ৰবিলাকে বহুত কাম কৰিব পাৰোঁ। আৰু সেইটো সময়ত আমি ছাত্ৰত দেখিছোঁ বিষ্ণুৰাভা, বিষ্ণুৰাভাৰ অৱদান বহুত, কাৰণ বিষ্ণুৰাভা ঢাকাত জন্ম। তাৰপিছত তেওঁ কলেজত পঢ়ি থাকোঁতে তেওঁ বহুত কবিতাও লিখিছিল, আৰু কিছুমান কবিতা তেওঁ কি কৰিছিল লিখি মেলি বৰ্ডত মানে বাহিৰত ৱালবিলাকত টনাই দিছিল, ৱাৰ মাজত হেৰি কৰি দিছিল, লগাই দিছিল। আৰু লগাই দিয়াৰ পিছতে ছাত্ৰবিলাকে দেখা পায় তেওঁলোকৰ মনত এটা হেৰি অনুপ্ৰেৰণা জাগে। আৰু সেইটো সময়ত আমি দেখিছোঁ যদি প্ৰসাদ আগৰৱালা তেওঁলোকক দেখা পাইছোঁ
আৰু বহুত কেইজন ডাঙৰ ডাঙৰ মানুহ যিবিলাকে কবিতাৰ কবিতা গান সেইবিলাকৰ মাজেদি ছাত্ৰসকলক সংযোগ কৰিব খুজিছিল বা স্বাধীনতা আন্দোলনৰ যিটো প্ৰয়োজনীয়তা সেইটো তেওঁলোকৰ মূৰত সুমুৱাই দিবৰ চেষ্টা কৰিছিল আৰু সেইটো আছিল তেওঁলোকৰ কাৰণে বহুত সুবিধাজনক বা এটা অনুপ্ৰেৰণা তেওঁলোকৰ মাজত যোগাইছিল। তাৰপিছত আমি দেখিছোঁ 1919 চনত ছাত্ৰসকলে বিদেশী বস্তু বৰ্জনক সহযোগ কৰিছিল। অসহযোগ আন্দোলনত 1919 চনত আমি দেখিছোঁ বিদেশী বস্তু বহুত বৰ্জন কৰা আমি দেখা পাইছোঁ। সেইটো সময়ত বিষ্ণুৰাভাই নানান ধৰণৰ গান গাই পেলাই অনুপ্ৰেৰণা যোগাইছিল আৰু কৈছিল যে বিদেশী বৰ্জন বিদেশী বস্ত্ৰ বা যিকোনো বস্তু বৰ্জন কৰি আমাৰ নিজৰ দেশীয় বস্তু হয় গ্ৰহণ কৰিব লাগে। তাৰপিছত আকৌ 1919 চনত আমি দেখিছোঁ জালিয়ানৱালাৰ বাগৰ ঘটনা, যাতে বহুত মানুহৰ মৃত্যু হৈছিল, প্ৰায় 1000-1500 মানুহৰ মৃত্যু। আৰু আমি সেইটো সময়তো দেখিছোঁ কৃষক আন্দোলনতো আমাৰ ইয়াতে বহুত মানুহ মৰিছে পথৰুঘাটত, কিন্তু তাৰ কোনো উল্লেখ নহয়। আজিও সেইটো স্বীকৃতিও বেছি ভালকৈ নাপালে। তাতেও প্ৰায় 450-450 জন মানুহ মৰিছিল কৃষক, কিন্তু এতিয়ালৈকে কোনো আমাৰ ডকুমেণ্টেশ্যন কৰা হোৱা নাই হোৱা। আৰু নাই হোৱা মানে কি, আমি সাধাৰণ মানুহবিলাকৰ কিছু দুখ আছে আৰু যিবিলাক ধৰা সচেতন মানুহ তেওঁলোকৰো কিছু দুখ আছে, কাৰণ সেইটো আমি তুলি ধৰিবলৈ জনা নাই। সেইটো কাৰণে হৈছিল যিটো জালিয়ানৱালাবাগৰ ইমান ঘটনা আজিলৈকে গোটেই পৃথিৱী তোলপাৰ কৰিছিল। সেইটো সময় পথৰুঘাটৰ সেই 450 জন কৃষকৰ একো মূল্যই নাছিল নে? হয় নিশ্চয় বাইদেউ। আৰু সেইটো সময়তে ধৰক আমাৰ এতিয়া এই গোটেই কৃষক বিদ্ৰোহকেইটাই আমাৰ ইম্পৰ্টেণ্ট কৃষক বিদ্ৰোহ আছিল অসমৰ, কিন্তু সেই কৃষক বিদ্ৰোহসমূহ আমি ভাৰতীয় ইতিহাসত ক'তো আমি দেখিবলৈ নাপাওঁ। কিন্তু আমি ভাৰতীয় ইতিহাসত বেংগলৰ হওক, ইফালে আপোনাৰ উৰিষ্যাৰ হওক, আমি এই কৃষক বিদ্ৰোহবিলাক আমি ছাত্ৰ ছাত্ৰীও পঢ়িবলৈ পাই ভাৰতীয় ইতিহাস পঢ়োঁতে বা আমি নিজেও পঢ়িছিলোঁ, কিন্তু আমাৰ এই কৃষক বিদ্ৰোহসমূহ এতিয়াও কিন্তু ভাৰতীয় ইতিহাসৰ লগত সংযোগ কৰা হোৱা নাই। আৰু অকল সংযোগ বুলিও নহয়, মই ইয়াতে দেখিছোঁ ইতিহাস পঢ়াওঁতেও দেখিছোঁ এইটো এটা ইতিহাস হয়, ইতিহাসৰ চেপ্টাৰ, তাতেও মই ক'তো খুব বেছিকৈ ইম্পৰ্টেঞ্চ দিয়া দেখা নাপাওঁ। কেতিয়াবা 5-10 বছৰৰ মূৰত এটা কুৱেশ্যন দিয়া হয় পথৰুঘাটৰ ওপৰত কি জানা লিখা বা তেনেকুৱা, সেই এইটো ইম্পৰ্টেঞ্চ দিব লাগিছিল, কাৰণ তেওঁলোকৰ মৃত্যু সাধাৰণ মৃত্যু নহয়, গুলিৰ আগতে তেওঁলোকেও মৃত্যুমুখত পৰিছিল, সেইটোৰ ইম্পৰ্টেঞ্চ নহয়। যি কি নহওক, সেই জালিয়ানৱালা বাগৰ, আৰু মই কেতিয়াবা ভাবোঁ সেই কৃষক মৃত্যু পথৰুঘাটত অসমৰ কাৰণে কিছু মানুহৰ মনত এইটো চেতনা জগাইছিল যে আমাৰ এনেকুৱা মানুহ মৰিছে আৰু আমি ফাৰ্দাৰ কিবা এটা আন্দোলন কৰিবই লাগিব আমাৰ নিজৰ স্বাধীনতাৰ কাৰণে বা আমাৰ নিজৰ বেনিফিটৰ কাৰণে। সেইটো টেণ্ডেঞ্চি ছাত্ৰবিলাকৰ মাজত গঢ় লৈ পেলাই উঠিছিল। আৰু এইটো প্ৰথম আমি দেখিছোঁ ছাত্ৰ সন্মিলনটো কটন কলেজৰ পৰাই আৰম্ভ হৈছে। কটন কলেজে সেই সময়ত ছাত্ৰসকলে এটা উল্লেখযোগ্য ভূমিকা পালন কৰিছিল। উল্লেখযোগ্য মানে সাংঘাতিক ইম্পৰ্টেণ্ট অৱদান তেওঁলোকৰ কটন কলেজৰ, সেইটো এটা ডাঙৰ অৱদান। তাৰপিছত আমি দেখিছোঁ কলিকতাত সেইটো সময়ত পঢ়ি থকা মানুহবিলাকেও বুজি পাইছিল, ৰিপন কলেজত বহুত অসমীয়া ছাত্ৰই পঢ়ি আছিল, তেওঁলোকেও লাহে লাহে সেইটো সময়ত কলিকতাত খুব জোৰদাৰ আন্দোলন চলিছিল। 1905ৰ পৰা আমি দেখিছোঁ কলিকতাৰ জোৰদাৰ আন্দোলন, কাৰণ বংগভংগ বিভাজন, আৰু বংগভংগ বিভাজনৰ কাৰণ আছিল স্বাধীনতা আন্দোলন, কাৰণ অসম ইয়াতে যথেষ্টভাৱে হেৰি আছিল, প্ৰভাৱিত হৈছিল আৰু মানুহৰ হেঁচা পাইছিল, পাৰ্টিকুলাৰলি হিন্দু বেংগলী আৰু বা মুছলিম বেংগলীয়ে হওক, তেওঁলোকৰ কাৰণে যথেষ্ট অসুবিধা তেওঁলোকে ফিল কৰিছিল আৰু ফিল কৰিছিল ভাষা, যিটো ভাষা আমাৰ মাতৃভাষা সেইটোৰ ওপৰত চাপ পৰা বুলি তেওঁলোকে ভাবিছিল আৰু পৰিছিল। কাৰণ আমি দেখিছোঁ বঙালীসকলে ব্ৰিটিছবিলাকৰ লগত মিলি পেলাই তেওঁলোকে সেইটো সময় বঙালী ভাষাটো অফিচিয়েল লেংগুৱেজভাৱে চৰকাৰীভাৱে হেৰি কৰিছিল, ইউজ কৰিছিল, আৰু যিটো আছিল সাংঘাতিকভাৱে অনুচিত, অসমৰ সাংঘাতিকভাৱে ইনচাল্টিং অসমীয়াবিলাকৰ ওপৰত, সেই কামটো তেওঁলোকে কৰিছিল আৰু যাৰ কাৰণে ছাত্ৰবিলাকে বুজি পাইছিল যে আমি কি হেৰুৱাব লৈছোঁ,
ভাষা এৰাৰ লগে লগে আমি গোটেইখিনি এৰি দিব লাগিব, সেইটো কাৰণে তেওঁলোকে জাগি উঠিছিল। আৰু জালিয়ানৱালা বাগ আৰু সেই পথৰুঘাটো তেওঁলোকৰ কাৰণে খুব বেছি অনুপ্ৰেৰণা আছিল। লগে লগে তেওঁলোকে ফ্ৰীডম মুভমেণ্টত জঁপিয়াই পৰিছিল। আৰু তেওঁলোক আছিল লক্ষীধৰ শৰ্মা, শিৱপ্ৰসাদ আগৰৱালা, অমিয় কুমাৰ দাস, বিদ্যাধৰ শৰ্মা, ৰোহিণী কুমাৰ চৌধুৰী, বিষ্ণু মেধি। অসহযোগ আন্দোলন কটন কলেজৰ পৰাই আৰম্ভ হৈছিল আৰু এটা পইণ্ট এইটো। আৰু তাৰপিছত 1922 আৰু 1937 চনলৈকে এইখিনি সময় কিন্তু আমি ছাত্ৰবিলাকক খুব বেছি সহযোগ কৰা দেখা নাপাওঁ। তেওঁলোকে প্ৰায় বহি গৈছিল, কিন্তু সুভাষ বসু সেইখিনি সময় অহাৰ পিছৰ পৰা তেওঁলোকে অকণমান হ'লে সুভাষ বসুৰ অৱদান আছিল বুলি আমি ক'ব খোজোঁ যে হয়তো তেওঁলোকে কিবা হেৰাই যোৱা বস্তুটো বিচাৰি পাইছিল। অসহযোগ আন্দোলন আৰম্ভ 1921 চনত। সেইটো সময়ত কিছুমান অসমীয়া ছাত্ৰ যিসকলে কলিকতা আৰু অসমত পঢ়ি আছিল তেওঁলোকে সহযোগ আন্দোলনত যোগ দিব ধৰিলে। কলিকতাত থকাবিলাকে কলিকতাত দিয়াৰ পিছতে অসমত ঘূৰি আহে। তাৰপিছত 1921 চনত প্ৰফুল্ল চন্দ্ৰ বৰুৱা কলিকতাৰ ৰিপন কলেজৰ পৰা ওলাই আহিছিল। তাৰ পিছদিনা লক্ষীধৰ শৰ্মা তেওঁ ওলাই আহিছিল ৰিপন কলেজৰ পৰা যে আমি ক্লাছ নকৰোঁ, আমি এতিয়াৰ পৰা আন্দোলনত সক্ৰিয় ভূমিকা গ্ৰহণ কৰিম। জানুৱাৰী 20 আৰু 21, 1921 গুঞ্জানন বৰুৱা নেতৃত্বত কটন কলেজ হোষ্টেলত মিটিং আৰম্ভ হয় আৰু আৰম্ভ হয় পিকেটিং। আৰু পিকেটিঙৰ কথা আছিল অসহযোগ আন্দোলন, পিকেটিং আছিল দোকানবিলাকৰ আগত থিয় বন্ধ কৰা, কানি বন্ধ কৰা, মদ বন্ধ কৰা, মাদক অবিদেশী বন্ধ কৰা। যথেষ্টভাৱে তেওঁলোকে পিকেটিং আৰম্ভ কৰিছিল আৰু ক্লাছ কৰা নাছিল, ক্লাছৰ পৰা ওলাই আহিছিল। আৰু এইটো ব্ৰিটিছবিলাকৰ কাৰণে আছিল সাংঘাতিক ইনচাল্টিং। তেওঁলোকে জোৰ জবৰদস্তি কৰি তেওঁলোকে সেই পিকেটিং ভাঙিবলৈ চেষ্টা কৰিছিল। কিছুমান ক্ষেত্ৰত তেওঁলোকে সমৰ্থন হৈছিল আৰু অত্যাচাৰ কৰিছিল যথেষ্ট পৰিমাণে। ছাত্ৰসকলক তেওঁলোকে এৰেষ্ট কৰিছিল। এৰেষ্ট কৰাৰ পিছত কিন্তু মই কৈছোঁৱেই 1922 চনৰ পৰা 1930 চনলৈকে ষ্টুডেণ্ট আন্দোলন কিছুমান ক্ষেত্ৰত স্থিমিত হৈ পৰিছিল। আইন অমান্য আন্দোলন আকৌ আমি তেওঁলোকক দেখা পাওঁ 1930 চনৰ পিছৰ পৰা, যেতিয়া মহাত্মা গান্ধীয়ে দাণ্ডীত মাত্ৰ 78 পিপুলক লৈ পেলাই দাণ্ডী অৱৰোধ কৰিব গৈছিল নিমখ আইনৰ বিৰুদ্ধে। আৰু সেইটো সময়ত আৰম্ভ হৈছিল অসহযোগ আন্দোলন খুব বেছি দেখা যায়। বিষ্ণুপ্ৰভাত ৰাভা, যিজন কোচবিহাৰৰ, মই আগতেই কৈছোঁ যে ভিক্টৰিয়া কলেজত পঢ়ি আছিল, তেওঁ কবিতা এটা লিখি ছপাই দিছিল বা ৱালত গাঁঠি দিছিল আৰু সেইটোৰ পৰা আকৌ তেওঁলোকৰ এটা অনুপ্ৰেৰণা পাইছিল। বিষ্ণু ৰাভাদেৱো আছিল এজন অনুপ্ৰেৰক বুলি মই ভাবোঁ। তাৰপিছৰ পৰা আৰম্ভ হৈছিল আন্দোলন 1940 আৰু 1941ৰ মাজত আৰম্ভ হৈছিল ছাত্ৰসকলৰ অসহযোগ, ব্ৰিটিছৰ বিৰুদ্ধে পিকেটিং, আকৌ সেই পিকেটিং আৰু প্ৰত্যক্ষ আন্দোলন। ব্ৰিটিছসকলে স্কুল কলেজ বন্ধ কৰি ছাত্ৰসকলৰ জেললৈ প্ৰেৰণ কৰিছিল, অত্যাচাৰ কৰিছিল। তাৰে জেললৈ প্ৰেৰণ কৰা মানুহবিলাক আছিল হৰেণ কলিতা, উমা শৰ্মা, হৰিদাস ডেকা আৰু গকুল মেধি। আৰু 1942 আন্দোলনত প্ৰচণ্ডভাৱে আৰম্ভ হৈছিল ছাত্ৰসকলৰ দ্বাৰা। আৰু ছাত্ৰসকলে সাধাৰণ জনতা আৰু মহিলাসকলৰ লগত একে গোট হৈ পেলাই এই আন্দোলনত আগবঢ়াই নিছিল। আৰু সেই আগবঢ়োৱাৰ কাৰণে হয়তো 1947 চনত 15 আগষ্টত আমি স্বাধীনতাৰ সোৱাদটো পাইছিলোঁ বুলি মই ভাবোঁ আৰু। আৰু এইখিনিতে মই আৰু এটা ক'ব খুজিছোঁ, কনকলতা আছিল সেইটো সময়ত মাত্ৰ 18 বছৰৰ ছোৱালী।